কিতেকাই দুটা তিরি লাগি গেল হুড়া হুড়ি টেনশনত যাই চুলি হরি কিতেকাই দুটা তিরি লাগি গেল হুড়া হুড়ি টেনশনত যাই চুলি হরি ওই কিতেকাই কেনে মজা এই জালা পাই গেছু এই ভাই ইমান নিলাজ বস্তু কলি কথা নুশুনা কেনে মজা এটা তহঁতক এনেকে ৰাজঘাট চকত আনি মানুহৰ আগত লাজ লভু কৰিব লাগব নহলে তহঁত দুটা নাকত অলপো লাজ নাই কোনো নাহিও নহয় তহঁতক নিবা লাগে আহক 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 ফৰচেল ফৰচেল সস্তাত পাই বস্তাত নিব পাৰি মোৰ তিৰি দুটা এ দাদা পেল পেলকৈ চাই আছা দেখোন নিবি নেকি এটা হাতীয়া কল খাই থাকিব নে হাতীয়া কল মানে হাতী হান পাইছা নেকি এইকেইটা মানুহে হয় ক'ত হাতীয়া কল খাব আজি হাতীয়া কল খাই থাকে তেতিয়াহ'লে মই নিম হৈ পাই নিযাবি নেকি হেলে হেৰি ঘৰত যাওঁ যে মোৰ কিন্তু বিৰাট লাজ লাগিছে দেই দেখছা না নাই মানুহ বাই কেনেকে চাই আছে এতিয়া লাজ লাগছে তোৰ লাজ লগা নহয় ৰাজঘাটৰ চকত থোৱাই নহয় এইবাৰ তোক মই চিৰিয়াখানা দুটাকা আলৈ ধন নি লাগবা বস্তু অকল কাষ্টমাৰ এটা নাপায় ভাল চাই এইকেইটা বোলো দি খেদাম এই এইখন কিয় উঠাই থৈছ হয় হে এনেকৈ থকা ফৰচেল বুলি আহিলে ভাল আছিল এটামান ৰ বুলি কৈছো তহঁতক দাউৰাত গৰুৱে ভয় খাইছে ইমান ভাগৰ লুকাই মাছা ইমান ডাৰিব লাগে নেকি হেৰি আজি কিন্তু আপুনি বহুত বেছি কৈছে দেই মানুহৰ আগত আমাক কিয় লাজ লব কৈছে আমাৰ কি সন্মান নাই বুলি ভাবছে নেকি আপুনি হে নাৰী সন্মান দিব নাজানা কাপোৰটো এই কিয় সন্মান নাদিবে তহঁতক কেনেকৈ মানুহৰ আগত লাজ লগো নকলনে তহঁতৰ নাক চিধা নহয় কেতিয়াও হেৰি আমাক চিনি পোৱা নাই নেকি আপুনি হে আমাৰ কি একো নাই বুলি ভাবছে নেকি কি আছে তহঁতৰ মুখ বিখানত বাহিৰে হয় আমাক যে ৰাজঘাটৰ চকত
তলত মাদেলি আলেখাৰে ঠিয়া কৰি থৈ দিছিলি ইমান মানুহৰ আগত আমাৰ কি লাজ লগা নাই বুলি ভাবছিলি কি আপুনি হে নাৰী সন্মান দিবা না দা কিয় নাৰী সন্মান নিদিমে হদে হদে মুগৰ দালি ভাত খাই ভালে নাৰী গিডাল সন্তুষ্ট কৰিয়ে আছো পোষ্ট দিবা নে খরকাঠি মুছিব লাগে ভগবানা চানুকন মারি নিহুং কালে হেৰি কি হল ইমান গান ওলাইছে আপোনাৰ ফুটিতে গান ওলাইছিল হব নাগাও দে আছো থাকিম তহঁতৰ লগত আন একো মোৰ সুখ নালাগে তহঁতে দিয়া দুখতে জিয়া গানৰ সূতান বাইছে তহঁতে জানে আছো মই কি দৰে মাৰি হব দে চিলে হৈ গেলো কাঠি মুচা হব মুচি চিলে হৈ যাবা আইছি মতা খেলকে অত্যাচাৰ কৰিব পাই নেকি কি মানুহ সেইকাৰণে দেহত এই গতি হৈ আছে বুট দেখিছা না নাই কাউৰী কোনখিহে মাত জানো এটা সময়ত এইটো মাতে দি মই কিমান ষ্টেজ প্ৰগ্ৰেম কৰিলো এতিয়াহে মোৰ ভেলু নোহোৱা হ'ল লকডাউন হোৱাৰ পৰা নুশুছো আৰু হব দে নালাগে দমকলৰ পৰা এটা ঘুমাই কাপোৰ দমকলৰ পৰা খাল থাকোতে দমকলৰ পৰা ধুবা লাগিছো হেৰি গোটেই ৰাইজৰ মানুহে দেখা কা ধুব লাগিব আমাক দেখোন লৈ গৈছিল ৰাইজে দেখা কৈ বলক মানুহ আগত এটা মই এটা কোৱা কাপোৰ ধুই থাকিমে বলক বুলি কৈছিনে চক চক বব ভাল লাগিছে দে মই এখন কি মস্ত হাতিয়া কপালে নহলিনো ইনকা দিগদাৰীৰ আগত বহি লৈ কাপোৰ ধুই থাকিব লাগে নে মোৰ কিবা জন্মক্ষেনটোৱে বঢ়ি আছিলে তথাপি মোৰ অহংকাৰ নাই এঘোপামান কাপোৰ উলিয়াই দিছি এতিয়া গান নাগালি মই কাপোৰ ধুব নোৱাৰো এই গান এটা গান নে নাগামে মই এটা গান গাম এতিয়া ধুম্মা চলে ধুম্মা চলে ধুম্মা চলে ধুম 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 কাপোৰ ধুম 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 লাগিলে চিঙি ধাক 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 হেৰি মনে মনে থাককে আপোনাৰ এই কাউৰীৰ নিচিনা মাত শুনবা আমি এতিয়া অহা নাই খেলবেলিয়ে গান গাব আহিছি মনে মনে কাপোৰ ধুই থাকক মই আৰু নধবিছে হ'লে গান গাব নাজানো যদি মই ঘৰত যাওঁ নাগাম ক'ত যায় আপুনি কাপোৰ ধুই থাকক মই গান নাগালি আৰু কাপোৰ নধু মই ঘৰত যাওঁ মোৰো এই চাই কৰি কি কৰবা খুজছা ন আহকচোন আহক মানে সোমাওৱে দে ভাগাও লাগছি অলপ বহি পালাও এই বহি দেখ অঁ হালছো দে নহৈছে কেনে পাইছা এতিয়া হা চিনি পোৱা নাই আমাক বুটলি পানী মুখা কাপোৰ চাপোৰো খুলি গেল কি আগিলাক অত্যাচাৰ কৰিছে ঐ মান নাই মাৰিয়া কি খুজাইছে এই মেকাতলি পানীয়ে এই জ্বালা দিছে মোক পাৱা দুটাই কেনে মজা।